বন্ধুসকল নমস্কাৰ। অসম চৰকাৰৰ অধীনৰ শিক্ষক নিযুক্তিৰ আন এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন প্ৰকাশ পাইছে। জনাবলৈ লৈছোঁ, চাওক, ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ অধীনত বহুসংখ্যক শিক্ষক নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ পাইছে। বন্ধুসকল, মই প্ৰথমতে আপোনালোকক পদৰ নাম আৰু কাষতে থকা ভেকেঞ্চিৰ সংখ্যা জনাবলৈ যত্ন কৰিম, আৰু ইয়াৰ পিছে পিছে আপোনালোকক জনাবলৈ যত্ন কৰিম যে এই পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব আৰু অনলাইন এপ্লাই কেতিয়াৰ পৰা হ'ব। তে বন্ধুসকল, চাওক, জনাবলৈ যত্ন কৰিছোঁ প্ৰথমতেই পদৰ নাম প্রিন্সিপাল। এই পদটোৰ বাবে খালী পদৰ সংখ্যাটো হ'ব সাতটা। ইয়াৰ পিছতে চাওক, জনাবলৈ যত্ন কৰিছোঁ পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টস। এই পদটোৰ বাবে খালী পদৰ সংখ্যা হ'ব তেৰটা। ইয়াৰ পিছতে চাওক, জনাবলৈ যত্ন কৰিছোঁ পোষ্ট গ্ৰেজুৱেট টিচাৰ ছায়েন্স। খালী পদৰ সংখ্যা হ'ব দুটা। গ্ৰেজুৱেট টিচাৰ আৰ্টস, এই পদটোৰ বাবে খালী পদৰ সংখ্যা হ'ব ঊনত্ৰিশটা। ইয়াৰ পিছতে চাওক, জনাবলৈ যত্ন কৰিছোঁ গ্ৰেজুৱেট টিচাৰ ছায়েন্স, ইয়াৰ বাবে খালী পদৰ সংখ্যাটো হ'ব ঊনৈশটা। ইয়াৰ পিছতে আছে চাওক, গ্ৰেজুৱেট টিচাৰ হিন্দী, এই পদটোৰ বাবে খালী পদৰ সংখ্যা হ'ব তিনিটা। ইয়াৰ পিছত আছে এছিষ্টেণ্ট টিচাৰ আৰ্টছ, খালী পদৰ সংখ্যা হ'ব চৈধ্যটা। ইয়াৰ পিছতে চাওক, এছিষ্টেণ্ট টিচাৰ ছায়েন্স, খালী পদৰ সংখ্যাটো হ'ব ষোল্লটা। তে টোটেল বন্ধুসকল, জনাবলৈ যত্ন কৰিছোঁ 103টা পদৰ বাবে তেওঁলোকে ৰিক্ৰুইটমেণ্ট প্ৰচেছ আৰম্ভ কৰিছে। আৰু যিসকল প্ৰাৰ্থীয়ে এই পদসমূহৰ বিপৰীতে এপ্লাই কৰিব, তেওঁলোকে অনুগ্ৰহ কৰি অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব লাগিব, কাৰণ তেওঁলোকে এই ইনফৰ্মেশ্যনটোত খুব চমুকৈ ইনফৰ্মেশ্যন দিছে। সবিশেষ ইনফৰ্মেশ্যন তেওঁলোকৰ ৱেবছাইটৰ পৰা যি অফিচিয়েল এডভাৰটাইজমেণ্ট ইছ্যু কৰিছে, সেই এডভাৰটাইজমেণ্টখন ডাউনলোড কৰিব লাগিব। তেতিয়াহে প্ৰাৰ্থীসকলে গম পাব যে কোনটো পদৰ বিপৰীতে কিমান কিমানকৈ তেওঁলোকে কোৱালিফিকেশ্যন বিচাৰিছে। তে বন্ধুসকল, চাওক, জনাবলৈ যত্ন কৰিছোঁ তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট, সেয়া আমাৰ ডেছক্ৰিপশ্যনত দিবলৈ যত্ন কৰিম। আৰু প্ৰাৰ্থীসকলৰ জ্ঞাতাৰ্থে জনাবলৈ বিচাৰিছোঁ যে তেওঁলোকৰ যি অনলাইন এপ্লাই কৰাৰ লিংক, সেয়া আগষ্ট মাহৰ 3 তাৰিখৰ পৰা অনলাইন এপ্লাইৰ লিংকটো খুলিব বুলি উল্লেখ কৰিছে। বন্ধুসকল, আকৌ এবাৰ কৈছোঁ যে যিসকল প্ৰাৰ্থীয়ে এই পদসমূহৰ বিপৰীতে এপ্লাই কৰিব, অনুগ্ৰহ কৰি অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি তেওঁলোকে যিখন এডভাৰটাইজমেণ্ট ইছ্যু কৰিছে, সেইখন সম্পূৰ্ণকৈ পঢ়ি শুনি বুজি এই পদসমূহৰ বিপৰীতে প্ৰাৰ্থীসকলে এপ্লাই কৰিব পাৰিব।